মৰমৰ ছাত্ৰ-ছাত্ৰীসকল ইতিমধ্যে মই আগৰ পূৰ্বৰ ক্লাছত কৈছোঁ যে আমাৰ 15 তাৰিখৰ পৰা এখন কি মাহ আছে আমাৰ নৱেম্বৰ মাহ নৱেম্বৰ মাহৰ 15 তাৰিখৰ পৰা আমাৰ আছে ছয়মহীয়া পৰীক্ষা এই ছয়মহীয়া পৰীক্ষাত 9 আৰু 10 ক্লাছ 9 আৰু 10ৰ বাবে বিশেষ দৰকাৰ বিশেষকৈ 10ৰ কাৰণে আমাৰ এটা সিলেবাসত আছে এবাৰ আহিব লগা ক্লাছ 10ৰ পৰা জ্যোতি চিহ্নৰ ব্যৱহাৰ আপোনালোকক আজি জ্যোতি চিহ্ন ব্যৱহাৰ সম্পৰ্কে মই অৱগত কৰিব বিচাৰিছোঁ প্ৰথমতে জ্যোতি চিহ্ন ব্যৱহাৰ জানিবলৈ হলে আমাৰ জ্যোতি চিহ্ন যিবিলাক আছে এইবিলাক আপোনালোকে অৱগত হ'ব লাগিব প্ৰথম হিচাপে মই লৈছো দাড়ি বা পূর্ণচ্ছেদ চিন্তাত আপোনালোকে মনত ৰাখিব লাগিব এইটো দাড়ি বা পূর্ণচ্ছেদ দুই নম্বৰতে আহিছে আমাৰ কমা বা লঘু বিৰতি এই কমা বা লঘু বিৰতিৰ আমাৰ চিনটো উইথিন ব্ৰেকেটৰ ভিতৰত দিয়া আছে ঠিক তেনেকৈ সেমিকলন বা গুৰু জ্যোতি আমাৰ কমাৰ ওপৰত এটা কি আছে ফুট আছে গতিকে এই চিনটো মনত ৰাখিব লাগিব কলন বা চাৰি নম্বৰত কলন বা লঘু ছেদ চিনটো ইয়াতে দিয়া আছে তাৰপিছত পাঁচ নম্বৰত আমাৰ কলন ডেচ বা পতন্তৰ চিন চিনটো নিশ্চয় গম পাইছা যে আমি এখন ৰচনা লিখিলে আৰম্ভণি যিটো আমি পইণ্টবিলাক দিওঁ পইণ্টবিলাক দিলে আমি এনেকৈ এটা চিন দিওঁ এইটো পতন্তৰ চিন বা কলন ডেচ বুলি কোৱা হয় তাৰপিছত আমাৰ মাজে আমি ডেচ বা দীৰ্ঘৰেখা ৰাখোঁ আমি বহুত ক্ষেত্ৰত ৰখা হয় এইটো ডেচ বা দীৰ্ঘৰেখাৰ আমাৰ চিহ্ন তাৰপিছত আমাৰ ভাৱবোধক চিন এইটো প্ৰশ্নবোধক চিন উদ্ধকমা তাৰপিছত আমাৰ যুগ্ম উদ্ধকমা আপোনালোকে জ্যোতি চিহ্নৰ ব্যৱহাৰ জানিবলগীয়া হ'লে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই চিনখিনি যিখিনি আছে আমাৰ জ্যোতি চিহ্নৰ চিন ওৱানৰ পৰা দহলৈকে মই দি দিছোঁ এই চিনখিনি আপোনালোকে মনত ৰাখিব লাগিব তাৰপিছতে আপোনালোকে জ্যোতি চিহ্নৰ ব্যৱহাৰ কৰিব পাৰিব ইয়াতে মই ক্লাছ টেনত দশম শ্ৰেণীত যিটো ইতিমধ্যে আমাৰ জ্যোতি চিহ্নৰ ব্যৱহাৰৰ প্ৰশ্ন আছিলে মেট্ৰিক পৰীক্ষা শিক্ষান্ত পৰীক্ষাত যিবিলাক প্ৰশ্ন আহিছিল সেই প্ৰশ্নকেইটা মই বুটলি আনিছোঁ আপোনালোকৰ কাৰণে গতিকে এই জ্যোতি চিহ্নৰ যিটো প্ৰশ্ন আহিছিল আমাৰ 98ৰ পৰা 2020লৈকে তাৰে কেইটামান জ্যোতি চিহ্নৰ ব্যৱহাৰ সম্পৰ্কে আজি আপোনালোকক অৱগত কৰিম প্ৰথমতে আছে আমাৰ বাক্যটো দিছিলে এইখিনি কোৱেশ্যন বেংক যিখন আছে তাতে বিচাৰি পাব প্ৰশ্নখিনি উত্তৰখিনি মই দি আছো ৰমেশ বীৰেণ আৰু কনক বজাৰলৈ গ'ল গতিকে ইয়াতে আমাৰ ৰমেশ আছে আমি ৰমেশ লিখিছো ৰমেশ লিখাৰ লগে লগে আমাৰ ইয়াতে কি লাগিব এটা কমা যিহেতু আৰু এজন মানুহ আছে গতিকে আমাৰ দ্বিতীয় নম্বৰ যিটো চিন কমা বা লঘু বিৰতি এই লঘু বিৰতি আমাৰ লাগিব ৰমেশ তাৰপিছত আহিব আমাৰ কি বীৰেণ আমাৰ আহিছে বীৰেণ তাৰপিছত আমাৰ তৃতীয় নম্বৰত আমাৰ নহয় যিহেতু তাৰপিছত আৰু এজন তিনিজন ব্যক্তি আছে পিছতো অহাৰ আগতে আমাৰ আৰু বাকীখিনি ঠিকেই আছে কনক বজাৰলৈ বজাৰলৈ গ'ল এইটো আমাৰ হৈ গ'ল এনচাৰটো আমাৰ হ'ল লাষ্টত পূৰ্ণ জ্যোতি আমাৰ দিয়াই আছিল পূৰ্ণচ্ছেদ যিটো দাড়ি চিহ্ন আমাৰ দিয়াই আছিলে এইবাৰ দুই নম্বৰটো লৈ আহিছোঁ মই তুমি অংকটো কৰিব নোৱাৰিলা ময়ো নোৱাৰিলোঁ গতিকে ইয়াৰে শুদ্ধ জ্যোতি চিহ্ন বহাটো মই বহাই দিছোঁ ইয়াতে তুমি অংকটো কৰিব নোৱাৰিলা ময়ো নোৱাৰিলোঁ গতিকে ইয়াতে মাজত আমাৰ বহিব চেমিকলন তিনি নম্বৰ যিটো চিন আছে চেমিকলন বা গুৰু জ্যোতি এই চিনটোহে বহিব আমাৰ ইয়াতে চিনটো মই দি দিছোঁ তুমি অংকটো কৰিব নোৱাৰিলা আমাৰ তৃতীয় নম্বৰ চেমিকলন বা গুৰু জ্যোতিৰ চিনটো বহিব তাৰপিছত আহিব কি ময়ো নোৱাৰিল ময়ো নোৱাৰিল ময়ো নোৱাৰিল আমাৰ দাড়ি বা পূৰ্ণচ্ছেদ ইতিমধ্যে আমাৰ প্ৰশ্নটো দিয়াই আছিলে তাৰপিছত আমাৰ আছে তিনি নম্বৰ ৰামে কৈছিল মই স্কুললৈ যাম গতিকে ইমান উক্তিৰ এইটো হৈছে আমাৰ প্ৰত্যক্ষ উক্তিত আছে আমাৰ যিটো নেৰেশ্যন আছে ডাইৰেক্ট নেৰেশ্যনত আছে গতিকে নেৰেশ্যনত থাকিলে আমাৰ হ'ব ৰামে কৈছিল ইয়াতে আমাৰ কি হ'ব প্ৰথমতে কমা যিটো আমাৰ দ্বিতীয় চিন আছে কমা তাৰপিছত আমাৰ এইটো কি হ'ব যুগ্ম উদ্ধকমা হ'ব ইয়াতে যিহেতু উক্তিৰ বাক্য মই স্কুললৈ যাম আমাৰ আগত দাড়ি যিটো আছে এইটো হ'ব তাৰপিছতহে ইনভাৰ্ট কমা আমাৰ যুগ্ম উদ্ধকমাৰ চিনটো আমাৰ ইয়াত ব্যৱহাৰ হ'ব গতিকে ৰামে কৈছিল কমা তাৰপিছত মই স্কুললৈ যাম এইখিনি আমাৰ যুগ্ম উদ্ধকমাত বহিব ইতিমধ্যে চিনখিনি মই দি দিছোঁ তাৰপিছত আছে আমাৰ আকৌ আছে একে
একে বাক্য আছে ইয়াতে শিক্ষকে আমাৰ উক্তিৰ বাক্য শিক্ষকে কৈছিল আমাৰ ইয়াত হ'ব প্ৰথমতে কমা তাৰপিছত আমাৰ পৃথিৱী সূৰ্য হিচাপে ঘূৰে এইখিনি আমাৰ বেলেগৰ কোৱা কথা শিক্ষকৰ প্ৰত্যক্ষ উক্তিত আছে গতিকে এইটো যুগ্ম আমাৰ উদ্ধকমাত পৰিব পৃথিৱী সূৰ্যৰ চাৰিওফালে ঘূৰে আমাৰ দাড়ি বহিব দাড়িৰ পিছতে আমাৰ উদ্ধকমাটো ফিনিছ হ'ব তাৰপিছত আছে একে বাক্য শিক্ষকে সুধিলে আমাৰ এইটো নিৰ্দেশনৰে বাক্য প্ৰত্যক্ষ উক্তিৰ বাক্য শিক্ষকে সুধিলে আমাৰ ইয়াতে কমা আহিল এইবাৰ আমাৰ ইনভাৰ্ট কমা ষ্টাৰ্ট হ'ব যুগ্ম ইনভাৰ্ট কমা ইনভাৰ্টেড কমা উদ্ধ কমাটো মধুৰাম গতিকে ইয়াতে আমাৰ এটা লঘু বিৰতি পৰিব ইয়াতে কমা হ'ব মধুৰাম তাৰপিছত আমাৰ তুমি কালি স্কুললৈ কিয় নাহিলা গতিকে এইটো প্ৰশ্ন সুধিছে গতিকে ইয়াত আমাৰ প্ৰশ্নবোধক চিনটো বহিব মধুৰামক সুধিছে শিক্ষকে সুধিছিল এইটো প্ৰত্যক্ষ উক্তিত আছে মধুৰামক সুধিছে মধুৰাম তুমি কালি স্কুললৈ কিয় নাহিলা আমাৰ প্ৰশ্নবোধক চিনটো বহিব তাৰপিছত আমাৰ ইনভাৰ্ট কমা ফিনিছ হ'ব তাৰপিছত মই ছয় নম্বৰলৈ গুচি গৈছো তাৰপিছত আহিছো মই তেওঁ ক'লে মনত ৰাখিবা তুমি অসমৰ বীৰ সন্তান ইয়াতে ইটো নেৰেশ্যনৰ বাক্য প্ৰত্যক্ষ উক্তিৰ বাক্য গতিকে ইয়াতে আমি তেওঁ ক'লে ইয়াতে আমাৰ উক্তিৰ বাক্যত কি আহিব কমা তাৰপিছত আমাৰ ইনভাইট কমা ষ্টাৰ্ট হ'ব কি ইনভাইট কমা যুগ্ম উদ্ধ কমা আমাৰ ব্যৱহাৰ হ'ব ইয়াতে মনত ৰাখিবা ইয়াতে আমাৰ লঘু বিৰতি পৰিব তাৰমানে কমা পৰিব মনত ৰাখিবা ইয়াতে অলপ বিৰতি লৈছে তাৰপিছত তুমি অসমৰ বীৰ সন্তান তাৰপিছত আমাৰ দাড়ি পৰিছে দাড়িৰ পিছত আমাৰ উদ্ধ কমাৰ চিনটো শেষত বহিছে গতিকে আমাৰ ইয়াতে পৰিছে আমাৰ যুগ্ম উদ্ধ কমাৰ ব্যৱহাৰ কিন্তু তেওঁ ক'লে ইয়াতে আমাৰ মনত ৰাখিবা ইয়াতে লঘু বিৰতি পৰিব আমাৰ কমা পৰিব তাৰপিছত আমাৰ আছে আঠ নম্বৰলৈ আহিলো হে ভগৱান ইয়াতে আমাৰ ভাৱবোধক চিনটো বহিব তাৰপিছত আমাৰ আছে ইয়াতে দয়া কৰা ইয়াতে আমাৰ বহিব পূর্ণচ্ছেদ অর্থাৎ দাড়ি বহিব হে ভগৱান দয়া কৰা তাৰপিছত আছে আমাৰ ন নম্বৰ মই কিন্তু নৰ আমাৰ ইয়াতে লঘু বিৰতি কমা তাৰপিছত এতিয়াই যামগৈ ইয়াতে আমাৰ পূর্ণচ্ছেদ অর্থাৎ দাড়ি বহিব মই কিন্তু নৰ আকৌ আহিছে আমাৰ হে ভগৱান আমাৰ বহিব ভাৱবোধক চিন তাৰপিছত আমাৰ মই বিপদত পৰিছ ইয়াতে আমাৰ লঘু বিৰতি মই বিপৰীত পৰিছ লঘু বিৰতি তাৰপিছত এইটো হ'ব মক ৰক্ষা কৰা মক ৰক্ষা কৰা আমাৰ দাড়িটো আগৰ পৰাই আছে হে ভগৱান ভাৱবোধক চিন মই বিপদত পৰিছোঁ লঘু বিৰতি তাৰপিছত মক ৰক্ষা কৰা ৰীণাই ক'লে এইটো আমাৰ প্ৰত্যক্ষ উক্তিত আছে ৰীণাই ক'লে আমাৰ ইয়াতে কি হ'ব কমা ৰীণাৰ কথাখিনি আমি কৈ আছোঁ আজি স্কুল
বন্ধ নে ইয়াতে নিশ্চয় প্রশ্ন সুদিছে আনক কারবা খুদিছে গটিকে আমাৰ প্রশ্ন বোধক চিনটো বহিব তাৰ সাথে আমাৰ যুগ্ম উদ্ধকমাটোৰ চিনটো বহিব আজি স্কুল বন্ধ নে তাৰ পিছত আমাৰ 12 নম্বৰ দেউতাই বজাৰৰ পৰা বজাৰৰ পৰা আমাৰ এটা এটা সামগ্ৰী নাম আছে আম আমত এটা আমাৰ কি হ'ব প্ৰথমতে লঘু বিৰতি কমা তাৰপিছত আকৌ আছে আপেল আপেলটো আমাৰ লঘু বিৰতি বৰ্গ কমা তাৰপিছত আনাৰক আনাৰক লঘু বিৰতিৰ পিছত আমাৰ যিটো এটাহে বস্তু আছে শেষৰ বস্তুটোৰ আগত সামগ্ৰীটোৰ আগত আমাৰ হ'ব আৰু আৰু পিয় পিয় কিনি আনে পিয় কিনি আনে জ্যোতি চিহ্নৰ ব্যৱহাৰ আমাৰ বিশেষকৈ দৰকাৰী আমি কথা কওঁতে আমি একেৰাহে কথাবিলাক নকওঁ আমি বিৰতি ল'ব লগা হয় কেতিয়াবা পূৰ্ণ বিৰতি ল'ব লগা হয় গতিকে জ্যোতি চিহ্নৰ যিখিনি চিন আছিলে এই চিনখিনি ইয়াতে মই উল্লেখ কৰিছোঁ ওৱানৰ পৰা দহ ৰলৈকে একৰ পৰা আমি দহটা চিন উল্লেখ কৰিছোঁ আগন্তুক যিটো আমাৰ ছমহীয়া পৰীক্ষা আছে এই পৰীক্ষাটো আমাৰ ক্লাছ টেনৰ কাৰণে বিশেষকৈ প্ৰয়োজন আৰু তেওঁলোকৰ এইবাৰ যিটো আগন্তুক ছমহীয়া পৰীক্ষাৰ যিটো চিলেবাছ আছে অসমীয়া ব্যাকৰণৰ চিলেবাছ এই চিলেবাছত জ্যোতি চিহ্নৰ ব্যৱহাৰটো 100% আহিব গতিকে এটলিষ্ট ক্লাছ টেনৰ ল'ৰা ছোৱালীবিলাকৰ কাৰণেতো বিশেষ দৰকাৰী আৰু আমাৰ যিটো টেট পৰীক্ষা হৈ গ'ল আসাম টেট হৈ গ'ল তাতেও আমাৰ জ্যোতি চিহ্নৰ ব্যৱহাৰ আছে আকৌ আগন্তুক আমাৰ যিটো হাই স্কুল টেট পৰীক্ষা হ'ব তাতেও আমাৰ অসমীয়া ব্যাকৰণৰ জ্যোতি চিহ্নৰ ব্যৱহাৰ আহিব গতিকে আমি 9, 10, 11, 12 আৰু আগন্তুক টেট পৰীক্ষা হৈ যোৱা টেট পৰীক্ষা সমগ্ৰ ষ্টুডেণ্টৰ কাৰণে ছাত্ৰ ছাত্ৰীৰ কাৰণে জ্যোতি চিহ্নৰ ব্যৱহাৰটো আমাৰ বিশেষ প্ৰয়োজন আৰু আমাৰ যিবিলাক আমি বিভিন্ন কথা বতৰা বা অৰ্থপাততে আচলতে আমি একেৰাহে কণ্টিনিউয়াছ কথাবিলাক নকওঁ আমি বিৰাম লওঁ আমি জ্যোতি লওঁ আমি জিৰণি লওঁ গতিকে এই ক্ষেত্ৰত কেতিয়া কোনটো চিন বহিব জ্যোতি চিহ্নৰ কোনটো চিন বহিব এই চিনবিলাক ওৱানৰ পৰা দহলৈকে মই চিনবিলাক ইয়াতে অৱগত কৰিছোঁ আৰু ক্লাছ টেনৰ যিখন কোৱেশ্যন বেংক আছিল তাত 98ৰ পৰা 2020লৈকে যিখিনি আমাৰ প্ৰশ্ন আহিছিলে সেই প্ৰশ্নখিনি মোটামুটিভাৱে মই ইয়াতে উল্লেখ কৰিছোঁ বৰ্তমান লিপিবদ্ধ কৰিছোঁ আৰু তাৰপিছত ক'ত কোনটো নিয়ম বহিব এই সম্পৰ্কে আপোনালোকক অৱগত কৰাইছোঁ গতিকে এই ক্লাছটো বিশেষকৈ জৰুৰী ক্লাছ গতিকে এই ক্লাছটো অৱহেলা নকৰিব আপোনালোকে এই ক্লাছটো ভালকৈ চাব নিশ্চয় জ্যোতি চিহ্নৰ ওপৰত যিখিনি নাম্বাৰ আছে সেই নাম্বাৰখিনি আপোনালোকে প্ৰাপ্ত কৰিব পাৰিব বুলি মোৰ দৃঢ় বিশ্বাস গতিকে আপোনালোকে জ্যোতি চিহ্নৰ ব্যৱহাৰ সৈতে মই অলপমান আঁতৰি গৈছোঁ আপোনালোকে এটা স্ক্ৰীনশ্বট মাৰি লওক যাতে আপোনালোকৰ জ্যোতি চিহ্নৰ লগতে জ্যোতি চিহ্নৰ ব্যৱহাৰ সম্পৰ্কে তথ্যবিলাক অৱগত কৰিব পাৰিব গতিকে আজিৰ কাৰণে মই এইটো এইখিনি ক্লাছ জ্যোতি চিহ্নৰ ওপৰত এইখিনি ক্লাছ মই দি আজিৰ ক্লাছটো সমাপ্ত কৰিছোঁ পৰৱৰ্তী ক্লাছত পুনৰ অসমীয়া ব্যাকৰণৰ বিশেষ বিশেষ দৰকাৰী টপিক লৈ মই উভতি আহিম গতিকে আপোনালোকে যদি মোৰ ক্লাছটো ভাল পাইছে নিশ্চয় লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ৰেচপেক্টেড ছাৰ অসম বুলি যিটো আমাৰ চেনেল আছে এইটো ছাবস্ক্ৰাইব কৰিব বুলি মোৰ আশা থাকি আজিৰ ক্লাছটো মই ইয়াতে সমাপ্ত কৰিছোঁ ধন্যবাদ নেক্সট ক্লাছত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰিছোঁ ধন্যবাদ